প্ৰিয় দৰ্শকসকল আপোনালোক আটাইকে স্বাগতম জনাইছো মোৰ চেনেলটিৰ পৰা। আজি ইয়াত লেহেতি শাক লৈ আহিছো। লেহেতি শাকৰ ৰেচিপি বনাম। আপোনালোকে ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। এয়া শাকখিনি মই ধুই লৈছো আৰু ভালদৰে কাটি কুটি লওঁ। মিহিকে শাকখিনি কাটি ললো। তিয়াই ৰখা মটৰ আলু কাটি লৈছো, পিঁয়াজ আৰু নহৰু। এতিয়া কেৰাহীখন পাতি থৈছো। ইয়াত তেল অলপ দি লৈছো কেৰাহীত। লেহেতি শাক সকলোৱে চিনি পায়, কিন্তু কিছুমানে চিনি নাপাবও পাৰে। সেই সকলৰ কাৰণেহে মই ভাজিখন বনাবলৈ লৈছো আৰু দেখুৱাবলৈ লৈছো। এয়া নহৰু ফুটা কৰি দিছো, পিঁয়াজখিনিও দি লৈছো। হালধি দিছো জোখ অনুসৰি। নিমখটো অলপ কমায়ে দিছো, এনেকুৱা শাকবিলাক সিজোৱাৰ পাছত কমি যায়। সেইকাৰণে পাছত পাৰিলে এড কৰি ল'ম যদি কম হয়। লেহেতি শাকৰ ঠাৰিডাল কচু শাকৰ দৰে একেই, অলপ তিতিকি তিতিকি হয় খাবলৈ শাকটো। সেইকাৰণে দালিৰ লগত যদি পানী দি বনোৱা হয় অলপ তিতিকি হয়। লেহেতি শাক মই এইবাৰে প্ৰথম খাইছো এই বছৰটোত। আগতে খায়ে থাকোঁ, এইবাৰ কিন্তু পাবলৈ নাই, আজিহে বনাইছোঁ। আৰু আলু মটৰ দি ল'লোঁ। এইখিনি মই সিজাই ল'ম। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। এইখিনি সিজাৰ পাছতহে মই শাকখিনি দিম। এতিয়া ঢাকোন মাৰি মাৰি সিজাই ল'ম। এয়া মই ঢাকোন দিলোঁ। শাকখিনি অলপ সিজিছে আৰু মই এনেতে শাকখিনি দি দিছোঁ, লেহেতি শাক। এতিয়া ভালদৰে লৰাই লৈছোঁ, আকৌ ঢাকোন মাৰি মাৰি ভাজি থাকিম। গেছৰ ফ্লেমটো মিডিয়াম টু ল' ল' টু মিডিয়াম এনেদৰে ভাজি থাকিম। মটৰ আৰু আলু দি পেলানি লেহেতি শাকখন বনালে খাবলৈ বিৰাটেই টেষ্টি হয়। মই বনালে এনেদৰে বনাওঁ। ইয়াত জিৰা পাউডাৰ দিছোঁ। ইয়াত মই বেছি মছলা এড নকৰোঁ। এনেকুৱা ভাজিবিলাকত মছলা দিলে খাবলৈ টেষ্টটো নাইকিয়া হয়, সেইকাৰণে মই জিৰাই দিছোঁ অলপ। আপোনালোকে মটৰ আৰু আলু দি লেহেতি শাক খাই পাইছেনে? যদি নাই খোৱা এনেদৰে বনাই খাবচোন, খাবলৈ বিৰাটেই ভাল। আৰু কমেণ্টত জনাব কেনেকুৱা পালে আপোনালোকে। এয়া মই ভাজি আছোঁ ঢাকোন মাৰি মাৰি। প্ৰিয় দৰ্শকসকল, আপোনালোকে মোৰ ভিডিঅ'টি চোৱাৰ পাছত এটি লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু পাৰিলে শ্বেয়াৰো কৰি দিবচোন। আৰু যিসকলে নতুনকৈ চাই আছে সেইসকলকো কৈছোঁ ভিডিঅ'টি চোৱাৰ পাছত ছাবস্ক্ৰাইব কৰি ল'ব। ঢাকোনখন মাৰি দিলোঁ। হৈছেগৈ আৰু চাওকচোন কিমান ধুনীয়া হৈছে দেখিবলৈ। ইয়াত যদি জ্বলা অলপ দিয়া হয় খাবলৈ আৰু বেছি টেষ্টি হয়। মই জ্বলাটো দিয়া নাই, জ্বলা নোখোৱা মানুহ আছে কাৰণে। আপোনালোকে বনালে জ্বলাটো দি ল'ব। ভাজিখন এতিয়া হ'লগৈ আৰু। মই
মই বাটি এটাত লৈ লৈছো। আজিলৈ তেতিয়া হলে বেছি দীঘলীয়া নকৰো আৰু ইমানতে সামৰিছো। পুনৰ লগ পাম নতুন এটি ভিডিঅৰে। ধন্যবাদ।